বন্ধুসকল, আজি আপোনালোকলৈ মগজৰ লগত ৰন্ধা কুৰি মাছৰ জোল এখনৰ ৰেচিপি এটা লৈ আহিলোঁ। এই ব্যঞ্জনবিধ ৰান্ধোতে কি কি সামগ্ৰী লাগিল আৰু তাৰ পৰিমাণবোৰ ইয়াত মই লিখি দিছোঁ, আপোনালোকে ৰন্ধাৰ আগতে এবাৰ চাই ল'ব। এতিয়া আহকচোন ভিডিঅ'টো চাওক। মগজখিনি পানীত তিয়াই কোমল কৰি বিলাহী আৰু সামান্য পানীৰ লগত মিহিকৈ পেষ্ট বনাই ল'ব। পিঁয়াজ আৰু কেঁচা জলকীয়া ল'ব। বাকী সামগ্ৰীসমূহৰ নাম আৰু পৰিমাণবোৰ ইয়াত লিখি দিয়া আছে, আপোনালোকে ৰন্ধাৰ আগতে এবাৰ চাই ল'ব। কেৰাহীত প্ৰয়োজনমতে তেল গৰম কৰিব আৰু তাতে নিমখ আৰু হালধি সানি ৰখা মাছ তিনিটা দি দিয়ক। মাছখিনি তলৰ ফালে যেতিয়া ৰঙচুৱা হ'বলৈ ধৰিব তেতিয়াই লুটিয়াই দিব। মাছখিনি দুয়োফালে যেতিয়া ৰঙচুৱা হ'ব তেতিয়াই প্লেট এখনত মাছখিনি কাঢ়ি থ'ব। ঠিক একেদৰে বাকী মাছকেইটাও দুয়োফালে ৰঙচুৱা হোৱাকৈ ভাজিব আৰু তাৰপিছত প্লেটত কাঢ়ি থ'ব। এতিয়া কেৰাহীত প্ৰয়োজনমতে তেল ল'ব আৰু তেলখিনি ভালদৰে গৰম হ'বলৈ দিব। এতিয়া কালজিৰা আৰু শুকান জলকীয়াৰ ফুৰণ দিয়ক। তাৰপিছত কুটি ৰখা পিঁয়াজ আৰু কেঁচা জলকীয়া দি ভালদৰে লৰাই দিব। পিঁয়াজখিনি অলপ সময় ভজাৰ পিছত পাতল সোণোৱালী ৰং যেতিয়া হ'বলৈ ধৰিব তেতিয়াই আদা নহৰু পেষ্টখিনি দি প্ৰায় এক মিনিটমান সময় ভাজিব লাগিব। এতিয়া হালধি আৰু জিৰা গুড়িখিনি দি ভালদৰে লৰাই দিয়ক। তাৰপিছত মগজ আৰু বিলাহীৰ পেষ্টখিনি ঢালি ভালদৰে লৰাই দিয়ক। এতিয়া প্ৰায় আধা কাপমান পানী মগজৰ পেষ্টখিনিৰ ওপৰত ঢালি ভালদৰে উতলিবলৈ দিব। এতিয়া সোৱাদ অনুযায়ী নিমখ দিব আৰু ভালদৰে লৰাই দিব। মগজৰ মিশ্ৰণটোৰ পৰা পানী শুকাই তেল বিৰিঙিবলৈ আৰম্ভ যেতিয়া কৰিব তেতিয়াই প্ৰয়োজনমতে গৰম পানী ঢালি দিব। এতিয়া আঞ্জাখন ভালদৰে লৰাই দিব। তাৰপিছত ভাজি থোৱা মাছখিনি আঞ্জাখনৰ ওপৰত ঢালি দিয়ক। এতিয়া আঞ্জাখন ভালদৰে উতলিবলৈ দিব। আঞ্জাখন উতলি অলপমান ডাঠ হৈ পৰিছে। এতিয়া কুটি ৰখা ধনিয়া পাতখিনি আঞ্জাখনৰ ওপৰত দি দিয়ক। তাৰপিছত প্ৰায় এক মিনিটমান সময় আঞ্জাখন উতলিবলৈ দিব। মগজৰ লগত ৰন্ধা কুৰি মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিয়ক। গৰম গৰম ভাতৰ লগত মাছৰ আঞ্জা পৰিৱেশন কৰক, খাবলৈ অতিকৈ সুস্বাদু হয়। বন্ধুসকল, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো টিপিলে আপোনালোকে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।